নমস্কার স্বাগতম জানাইছো আপুনি চাইছে দুপৰৰ সংবাদ ষ্টুডিঅত মই গীতাশ্রী নমস্কার ষ্টুডিঅত মই প্ৰাঞ্জল এতিয়া বিতং খবৰ ৰাজ্যত ইজনৰ পিছত হিজন দুৰ্নীতিগ্ৰস্ত বিষয় কৰ্মচাৰী জালত পৰিছে দুৰ্নীতিৰ কৰুণাৰে হুয়ে বাবে চৰকাৰী ধন চপোৱা লণ্ঠনকাৰী বিষয় কৰ্মচাৰী বিষয়ে শূন্য সহনশীল নীতি গ্ৰহণ কৰি কঠোৰ পদক্ষেপ লৈছে চৰকাৰে জব্দ কৰিছে লাখ লাখ কোটি কোটি টকা এবাৰ বৰপেটাত গ্ৰেপ্তাৰ হোৱা জলসিঞ্চন সংমণ্ডলৰ ধৃত কাৰ্যবাহী অভিযন্তা সঞ্জীৱ কুমাৰ দাসৰ ঘৰত জব্দ হৈছে 12 লাখ টকা তদাৰকী আৰু দুৰ্নীতি নিবাৰক শাখাই জব্দ কৰিছে এই ধন বৰপেটাৰ বালাদি গাঁৱৰ সঞ্জীৱ দাসৰ ঘৰত তালাচী চলাই তদন্তকাৰী দলে জব্দ কৰিলে নগদ 12 লাখ টকা উল্লেখযোগ্য যে 24টা খামৰ ভিতৰত সুমুৱাই থোৱা আছিল টকাখিনি ঠিকাদাৰৰ পৰা ছিকিউৰিটিৰ আগধন মুকলি কৰি দিয়াৰ বাবে ঘোষ লৈ গ্ৰেপ্তাৰ হৈছিল হৰভোগ জনিয়া জলসিঞ্চন সংমণ্ডলৰ কাৰ্যবাহী অভিযন্তা সঞ্জীৱ কুমাৰ দাস ধৃত অভিযন্তাজনৰ পৰা আৰু অধিক নগদ ধন জব্দ হোৱাৰ সম্ভাৱনা দেখিছে তদন্তকাৰী দলে বৰ্তমানে সঞ্জীৱ কুমাৰ দাসক জেৰা চলাই আছে তদাৰকী আৰু দুৰ্নীতি নিবাৰক শাখায় ইয়াত দেখুৱাইছো আমি খমখমীয়া নোট গণি গণি ভাগৰি পৰিছে অভিযানকাৰী দল ইয়াৰ খামৰ ভিতৰত সোমাই আছে বহু টকা এনেধৰণে দুৰ্নীতি কৰিছিল এওঁলোকে দুৰ্নীতিৰে পাহাৰ গঢ়িছিল সম্পত্তিৰ আৰু সেই সম্পত্তি এতিয়া এটা এটাকৈ সন্মুখলৈ আহিছে ক'ত কিমান মাটি কিনিছিল ক'ত কিমান অট্টালিকা আছে ক'ত কিমান টকা লুকুৱাই থৈছে এটা এটাকৈ ফাদিল হ'বলৈ ধৰিছে মুঠতে ইজনৰ পিছত সিজন দুৰ্নীতিগ্ৰস্ত বিষয় কৰ্মচাৰী জালত পৰিছে দুৰ্নীতিৰে কৰোণাৰে হুৱে বাবে চৰকাৰী ধন চপোৱা লুণ্ঠনকাৰী বিষয়া কৰ্মচাৰীৰ বিষয়ে শূন্য সহনশীল নীতি গ্ৰহণ কৰি কঠোৰ পদক্ষেপ লৈছে চৰকাৰে জব্দ কৰিছে লাখ লাখ কোটি কোটি টকা এইবাৰ বৰপেটাত গ্ৰেপ্তাৰ হোৱা জলসিঞ্চন সংমণ্ডলৰ ধৃত কাৰ্যবাহী অভিযন্তা সঞ্জীৱ কুমাৰ দাসৰ ঘৰত জব্দ হৈছে 12 লাখ টকা সেই 12 লাখ টকা আমি আপোনালোকক দেখুৱাইছো খমখমীয়া 500 টকীয়া নোট এনেধৰণে 12 লাখ টকা এতিয়ালৈকে উদ্ধাৰ কৰা হৈছে তদাৰকী আৰু দুৰ্নীতি নিবাৰক শাখাই জব্দ কৰিছে এই ধন বৰপেটাৰ বালাদি গাঁৱৰ সঞ্জীৱ দাসৰ ঘৰত তালাচী চলাই তৰি দলে জব্দ কৰিছে নগদ 12 লাখ টকা উল্লেখযোগ্য যে 24টা খামৰ ভিতৰত সুমুৱাই থোৱা আছিল এই টকাখিনি ঠিকাদাৰৰ পৰা ছিকিউৰিটিৰ আগধন মুকলি কৰি দিয়াৰ বাবে ঘোষ লৈ গ্ৰেপ্তাৰ হৈছিল হৰভোগ জনিয়া জলসিঞ্চন সংমণ্ডলৰ কাৰ্যবাহী অভিযন্তা সঞ্জীৱ কুমাৰ দাস ধৃত অভিযন্তাজনৰ পৰা আৰু অধিক নগদ ধন জব্দ হোৱাৰ সম্ভাৱনা দেখিছে তদন্তকাৰী দলে বৰ্তমানে সঞ্জীৱ কুমাৰ দাসক জেৰা চলাই আছে তদাৰকী আৰু দুৰ্নীতি নিবাৰক শাখায় তিনিটা দৃশ্য বৰ্তমান টিভি পৰ্দাত অসমৰ পৰা আজি দুটা কাৰ্যকালৰ বাবে তেওঁলোক আহিল অসমৰ শাসনভাৰ ল'লে তেওঁলোকে দায়িত্ব লওঁতে কৈছিল যে স্বচ্ছ আৰু নিকা প্ৰশাসন তেওঁলোকে ৰাইজক উপহাৰ দিব কিন্তু সম্প্ৰীতি দুৰ্নীতিগ্ৰস্ত বিষয়ক তেওঁলোকে আটক কৰি আছে আৰু ৰেপ কৰি বিভিন্ন ধৰণৰ বহু ধন সম্পত্তি জব্দ কৰা আমি দেখি পাইছোঁ কিন্তু কি হ'ল এই যে দুৰ্নীতি সমূলে তেওঁলোকে নিষেধ কৰিব পৰা নাই কাৰণ আমি যিকোনো অফিচত গ'লে এতিয়াও দুৰ্নীতি চলি আছে ঠিক তেনেদৰে সঞ্জীৱ কুমাৰ দাস হয়তো ডাঙৰ পেকেজৰ ঠিকা এটা হয়তো আবন্দন দিয়াৰ নামত দুৰ্নীতি কৰিছে দুৰ্নীতিক আমি নিকা কৰিব লাগিব তাৰ বাবে পুঠি খলিহনাৰ লগতে ৰৌ বৰালিও আটক হ'ব লাগে গতিকে চৰকাৰখনে অন্তত দুৰ্নীতিৰ ক্ষেত্ৰত কঠোৰ পদক্ষেপ লওক তাৰ বাবে চৰকাৰৰ আহ্বান জনালোঁ দুৰ্নীতিৰ বিৰুদ্ধে কঠোৰ পদক্ষেপ লওক চৰকাৰে সেই দাবী বাৰে বাৰে জনাই থকা হৈছে আৰু বিভিন্ন ঠাইত অভিযানো চলি আছে সেই অভিযানকালতেই এনেধৰণে নোট জব্দ হৈছে টকা জব্দ হৈছে দুৰ্নীতিগ্ৰস্ত বিষয়া জালত পৰিছে আমি টিভিৰ পৰ্দাত সেই দৃশ্যবোৰ আপোনালোকক দেখুৱাই আছোঁ আমাৰ সাংবাদিকৰ সৈতে যোগাযোগ স্থাপন কৰিম যিহেতু বৰপেটাত এই অভিযান চলিল আৰু যিজন বিষয়াৰ কথা কোৱা হৈছে সেই বিষয়াজন ইয়াৰ পূৰ্বেও বহুকেইটা দুৰ্নীতি কেলেংকাৰীৰ সৈতে জড়িত বুলি অভিযোগ এতিয়া উত্থাপন হৈছে কিন্তু ইমান দিনে সেইবোৰ সকলো গোপনে আছিল বৰপেটাৰ পৰা নিৰঞ্জন দাস আছে আমাৰ সৈতে লাইভত নিৰঞ্জন অধিক তথ্য বিচাৰিছোঁ 12 লাখ টকা এতিয়ালৈকে উদ্ধাৰ কৰা হৈছে অভিযান কিন্তু এতিয়াও চলি আছে নহয় জানো নিশ্চয়কৈ প্ৰাঞ্জল যি দুৰ্নীতিগ্ৰস্ত বিষয়া সঞ্জীৱ কুমাৰ দাস সঞ্জীৱ কুমাৰ দাসক তেখেত যদিও সৰভোগৰ অফিচৰ আছিল তেওঁ জনিয়া সৰভোগ যিটো সংমণ্ডল বিষয়াৰ কাৰ্যালয় আছিল তাত তেওঁ বিষয়া হিচাপে আছিল যদিও তেখেতে কিন্তু বৰপেটাত উৎকোচ লৈছিল বৰপেটা বাগবৰ যি সংমণ্ডল জলসিঞ্চন সংমণ্ডল বিষয়াৰ কাৰ্যালয় আছিল সেই কাৰ্যালয়ত উৎকোচ লৈছিল আৰু উৎকোচ লওঁতে তেখেতক হাতেলোতে ধৰিছিল তাৰপিছত যি গোটেইখিনি কৰি উঠি তেওঁৰ যি বাসগৃহত অভিযান চলাইছিল আৰু বাসগৃহৰ পৰা তেওঁৰ
12 lakh taka জব্দ করিবলৈ সক্ষম হৈছে তেওঁ 24টা খামত প্ৰতিটো খামত আসলে আমি জি গম পাইছো প্ৰতিটো খামত 50000 কোটি টাকা আছিল আসলে তেওঁ এটা আমি ধারণা কৰিছো যে তেওঁ হয়তো সাইন কৰাৰ বাবদ 50000 টাকা কৰি লয় আৰু নিশ্চয় কৈ তেওঁ সাইন কৰাৰ বাবদ 50000 টাকা কৰি লয় আৰু সেই 50000 টাকাটো একোটা খামত আছিল আৰু 24টা খামত 12 লাখ টাকা তেওঁৰ পৰা উদ্ধার হৈছে গতিকে এই জি অভিযান নিশ্চয় কৈ চলি আছে তেওঁ ইতিমধ্যে তেওঁক লৈ যোৱা হৈছে আৰু তেওঁক অধিক জেৰা কৰিব জেৰা কৰিব জেৰা কৰিলে হয়তো আৰু কথা ওলাব হয়তো আন বেলেগ বেলেগ ঠাইতো তেওঁৰ সম্পত্তি আছে তেনেকুৱা সন্দেহ কৰা হয়তো হৈছে আৰু ইয়াৰ পূৰ্বে তেওঁ ক'ত আছিল তেওঁ ক'ত তেওঁ চাকৰি কৰি আছিল বা তেওঁৰ ক'ত পষ্টিং আছিল আৰু তাত তেনেকুৱা ধৰণৰ কিবা সম্ভাৱনা আছে নেকি দুৰ্নীতি হৈছিল বা তেওঁ কৰিছিল দুৰ্নীতি যিহেতু অভিযোগ গুৰুতৰ আৰু ইতিমধ্যে লাখে লাখে টকা উদ্ধাৰ কৰা হৈছে নিশ্চয়কৈ তেওঁ যিহেতুকে বিষয়াগৰাকী পুৰণি তেওঁ বিভিন্ন অসমৰ বিভিন্ন ঠাইত বিষয়া হিচাপে আছিল আৰু শেহতীয়াভাৱে বৰপেটাত আছিল বৰপেটাৰ যি জনীয়া সৰভোগ জলসিঞ্চন বিষয়াৰ যি বিষয়াৰ সংমণ্ডল বিষয়াৰ কাৰ্যালয় তাতে কাৰ্যবাহী অভিযন্তা হিচাপে আছিল নিশ্চয়কৈ এই যিটো দুৰ্নীতি আচলতে এই দুৰ্নীতিটো ঘাই শিপাটো যথেষ্ট শিপা গাঢ় হৈছে কাৰণ চৰকাৰে ইমান প্ৰতিদিনে আমি দেখিবলৈ পাইছোঁ যে প্ৰতিদিনে কোনোবা নহয় কোনোবা দুৰ্নীতিগ্ৰস্ত বিষয়াক আটক কৰিছে সৰু ৰৌ বৰালি হওক বা সৰু সুৰা হওক গোটেইখিনি বিষয়াক আটক কৰিছে আৰু এগৰাকী কাৰ্যবাহী বিষয়া যিহেতুকে কাৰ্যবাহী অভিযন্তা তেওঁৰ পৰা আচলতে বিভিন্ন ধৰণৰ আশা কৰা হয় ৰাইজেও বিভিন্ন ধৰণৰ আশা কৰে আৰু আমি দেখিবলৈ পাইছোঁ যে সময়ে সময়ে এইসকল বিষয়া আচলতে যি সময়ত স্কুলীয়া পৰিৱেশত আছিল স্কুলীয়া পৰিৱেশত যথেষ্ট ভাল আছিল তেওঁলোকে আৰু ৰাইজেও আশা কৰিছিল যে নিশ্চয় নিৰঞ্জন সেইখিনি কথা এতিয়া অতীত হ'ল এটা সময়ত মেধা সম্পন্ন হয়তো আছিল এতিয়া কিন্তু দুৰ্নীতিগ্ৰস্ত হৈ পৰিছে ৰূপান্তৰিত হৈছে তেওঁৰ চৰিত্ৰ বা ব্যক্তিত্ব যি কি নহওক এতিয়া যিহেতু অভিযানকাৰী দলে অভিযান চলাই আছে নামে বেনামে সম্পত্তিৰ কথা আহিছে এতিয়া এইগৰাকী বিষয়াৰ ক'ত কেনেধৰণৰ সম্পত্তি আছে আৰু এই সন্দৰ্ভত আৰু কি কি তথ্য আহিছে 12 লাখ টকাহে উদ্ধাৰ হৈছে ক'ত ক'ত মাটি আছে ক'ত ক'ত ঘৰ আছে সেই সন্দৰ্ভতো কিবা অভিযান চলিছে নেকি বিষয়াগৰাকীক যিহেতুকে সোধপোছ কৰি থকা হৈছে সোধপোছ কৰাৰ অন্তত নিশ্চয়কৈ ওলাই পৰিব তেওঁ ক'ত ক'ত মাটি কিনিছিল বা কেনেধৰণে মাটি কিনিবলৈ সক্ষম হৈছিল নে নাই এই গোটেই কথাখিনি সময়ত ওলাই পৰিব বৰ্তমান তেখেতক জেৰা অব্যাহত ৰাখিছে বুলি আমি জানিব পাৰিছোঁ তথ্যৰ বাবে জেৰা অব্যাহত ৰখা হৈছে এগৰাকী দুৰ্নীতিগ্ৰস্ত বিষয়াক এনেধৰণে এজনৰ পাছত আন এজন চৰকাৰী কৰ্মচাৰীয়ে দুৰ্নীতি সংঘটিত কৰি গৈছে আৰু পোহৰলৈ আহি আছে আমাৰ সাংবাদিকে এয়া পোনপটীয়া সম্প্ৰচাৰ আগবঢ়ালে পৰৱৰ্তী সময়ত আমি তেওঁৰ কাষলৈ আকৌ যাম কিন্তু বৰ্তমান 12 লাখ টকা উদ্ধাৰ কৰা হৈছে সেই 12 লাখ টকাৰ বাহিৰেও আন ক'ত ক'ত তেওঁ ধন লুকুৱাই ৰাখিছে সেইখিনি এতিয়াও পোহৰলৈ আহিবলৈ বাকী লাখ লাখ কোটি কোটি টকা ক'ত ক'ত লুকুৱাই ৰাখিছে ক'ত ক'ত সম্পত্তি ক্ৰয় কৰি থৈছে কাৰণ সেই সকলো সম্পত্তি তেওঁ 2 নম্বৰী টকাৰে ক্ৰয় কৰিছে সম্পত্তিৰ পাহাৰ গঢ়িছে একমাত্ৰ 2 নম্বৰী টকাৰে জলসিঞ্চন সংমণ্ডলৰ এইগৰাকী অভিযন্তা সঞ্জীৱ কুমাৰ দাস আৰু তেওঁ জলসিঞ্চন সংমণ্ডলত কাৰ্যনিৰ্বাহ কৰি থকাৰ সময়ছোৱাতেই এটা এটা চাইনৰ বাবদ 50000 টকাকৈ লয় কাৰণ একো একোটা খামত 50000 টকাকৈ জব্দ হৈছে হয়তো তাতোকৈ বেছিও ল'ব পাৰে কিন্তু শেহতীয়াভাৱে যিখিনি সন্দেহ কৰা হৈছে যে 50000 টকাকৈ লয় এতিয়া তদন্তকাৰী আৰক্ষীয়ে ভালদৰে জেৰা চলালে হয়তো অধিক তথ্য সন্মুখলৈ আহিব কিন্তু এনেধৰণেই খমখমীয়া নোট উদ্ধাৰ কৰা হৈছে এগৰাকী দুৰ্নীতিগ্ৰস্ত সঞ্জীৱ কুমাৰ দাসৰ বাসগৃহৰ পৰা পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব তদন্ত প্ৰক্ৰিয়া কেনেধৰণে আগবাঢ়ে আৰু গুৱাহাটী মহানগৰীৰ লাল গণেশত ভয়ংকৰ অগ্নিকাণ্ড লাল গণেশ বজ্ৰং ইস্পাতৰ গুদামত লাগিল জুই ভয়ংকৰ অগ্নিকাণ্ড জুইত ভস্মীভূত হৈছে গুদামৰ ফাৰ্ণিচাৰৰ গোটেই সামগ্ৰী পুৱা প্ৰায় 9 বজাত এই জুই লাগিছিল এই অগ্নিকাণ্ডৰ ঘটনা পোনপ্ৰথমে পোহৰলৈ আহে ঘটনাস্থলীত অগ্নি নিৰ্বাপক বাহিনী উপস্থিত হৈ জুই ইতিমধ্যে নিৰ্বাপন কৰিছে যদিও গোটেই অঞ্চলটোত ভালেখিনি ক্ষয় ক্ষতি হৈছে শ্বৰ্ট চাৰ্কিটৰ ফলতেই জুই সংঘটিত হোৱাৰ সন্দেহ কৰা হৈছে এই জুইত ভস্মীভূত হৈছে ফাৰ্ণিচাৰ দোকানখনৰ বহু মূল্যৱান সামগ্ৰী আমি
জুইত ভস্মীভূত হৈছে বহু লাখ টকাৰ সামগ্ৰী শ্বৰ্ট চাৰ্কিটৰ ফলতে এই জুইৰ সূত্ৰপাত ঘটাৰ সন্দেহ কৰা হৈছে লাল গণেশৰ ঘটনা লাল গণেশৰ গুৱাহাটীত এয়া বজ্ৰ ইস্পাতৰ গুদামত লাগিল জুই তাত আচবাব যিবোৰ আছিল তাত ফাৰ্নিচাৰ আছিল জুইত ভস্মীভূত হৈছে গুদামত থকা ফাৰ্নিচাৰৰ সামগ্ৰী পুৱা প্ৰায় 9:50 এই জুই লাগিছিল শ্বৰ্ট চাৰ্কিটৰ ফলতে জুইৰ সূত্ৰপাত ঘটাৰ সন্দেহ কৰা হৈছে আৰু এতিয়া জুই নিৰ্বাপন কৰিছে কিন্তু অঞ্চলটোত বহু লাখ টকাৰ সামগ্ৰী নষ্ট হৈছে দিশপুৰৰ ভূমি কেলেংকাৰী তদন্তৰ মাজতে মহানগৰীত পুনৰ পোহৰলৈ আহিছে ভূমি জালিয়াতি কাণ্ড এগৰাকী বিধৱা মহিলাৰ পৰা দালালে ভূমি আত্মসাত কৰাৰ অভিযোগ উত্থাপন হৈছে ভুক্তভোগী মহিলাগৰাকীয়ে ইতিমধ্যে বশিষ্ঠ আৰক্ষীত গোচৰ ৰুজু কৰিছে 1996 চনতে দল বাহাদুৰ ছেত্ৰীৰ পৰা মইনা বৰুৱাই ক্ৰয় কৰিছিল ভূমি বেলতলা 2 নম্বৰ মৈদামত মুঠ 13.5 লেচা ভূমি ক্ৰয় কৰিছিল ভুক্তভোগী মহিলাগৰাকীয়ে মাটিৰ সকলো নথি পত্ৰ থকাৰ পিছতো বিধৱা মহিলাগৰাকীৰ মূল স্থানত নাই ভূমি ম্যাদী পট্টাৰ খাজনা দি অহা ভূমিখিনি 2019 চনত নাম নোহোৱা কৰে দালাল চক্ৰই অসহায় মহিলাগৰাকীয়ে নিজৰ ভূমি উভতাই দিবলৈ চৰকাৰ প্ৰশাসনলৈ আহ্বান জনায় ভুক্তভোগী মহিলাগৰাকী মেঘালয় সচিবালয়ত কৰ্মৰত এনেধৰণেই দিশপুৰৰ ভূমি কেলেংকাৰীৰ আন এক কাহিনী পোহৰলৈ আহিছে এয়া এফালে দিশপুৰৰ ভূমি কেলেংকাৰীৰ তদন্ত চলি আছে তাৰ মাজতেই মহানগৰীত এয়া হৈছে ভয়ংকৰ ভূমি জালিয়াতি কাণ্ডৰ আন এক তথ্য মুঠতে এই চক্ৰবোৰে এটা দুটা নহয় বহুকেইটা চক্ৰ ইয়াত জড়িত হয়তো এখন জিলাতেই নহয় অসমৰ প্ৰতিখন জিলাতে এনেধৰণৰ দালাল চক্ৰ লগতে চক্ৰ বিষয়ৰ কাৰ্যালয়ৰ একাংশ বিষয়া কৰ্মচাৰী লগতে আন একাংশ অধিবক্তা বা এটা বৃহৎ নেক্সাচ জড়িত হৈ আছে যিবোৰে কেৱল মাটিৰ লেনদেন কৰি থাকে এনেধৰণৰ 2 নম্বৰী প্ৰক্ৰিয়াৰে লোকৰ মাটি কেনেধৰণে হস্তগত কৰিব পাৰোঁ লোকৰ মাটিৰ ওপৰত চকু লোকৰ সম্পত্তিৰ ওপৰত চকু এইবোৰৰ সহজ ধনৰ লালসাত আৰু এই সহজ ধনৰ লালসাত পৰাবোৰে এতিয়া কাকো এৰি দিয়া নাই দুৰ্ভগীয়া মহিলাকো এৰি দিয়া নাই সকলোকে টাৰ্গেট কৰি লৈছে ইফালে তীব্ৰগতিত অব্যাহত আছে দিশপুৰৰ ভূমি কেলেংকাৰীৰ তদন্ত দিশপুৰৰ ভূমি কেলেংকাৰীত আৰু 3জন মাটিৰ দালালক গ্ৰেপ্তাৰ ধৃত ৰিংকু চৌধুৰী জয়ন্ত বৰ্মন আৰু পূৰ্বেশ্বৰ বড়ো গড়চুক আৰক্ষী থানাত ৰুজু হোৱা গোচৰত গ্ৰেপ্তাৰ কৰে তিনিওকে ইয়াক কিছু আমি তথ্য জনাইছোঁ ভলিউমবুকত ভুৱা ৰেকৰ্ড সন্নিৱিষ্ট কৰি মাটি বিক্ৰী কৰিছিল সেইখিনি খবৰ ইতিমধ্যেই ধাৰাবাহিকভাৱে আমি জনাই আছোঁ ভুৱা তথ্যৰে নাম জাৰি কৰিছিল ভূমি বৰ ডাঙৰ খবৰ এইটো কেনেধৰণে ভুৱা তথ্য সন্নিৱিষ্ট কৰিছিল সেই সকলো ইতিমধ্যে আমি বাতৰিত ধাৰাবাহিকভাৱে সম্প্ৰচাৰ কৰিছোঁ ফিল্ড ভেৰিফিকেশ্যন নকৰাকৈ মাটিৰ নাম জাৰি কৰা হৈছিল ভূ মাফিয়াই প্ৰস্তুত কৰিছিল ভুৱা মাটিৰ নথি লগতে উপ পঞ্চায়কৰ কাৰ্যালয়ত জব্দ হৈছে 3খন ভলিউম বুক আৰু এই 3খন ভলিউম বুকতে বহুখিনি তথ্য সন্নিৱিষ্ট হৈ আছে এখন পাত্ৰৰ আখৰৰ সৈতে আনখন পাত্ৰৰ আখৰ মিল নাই ভলিউম বুকৰ পৃষ্ঠাৰ আখৰ বা গোটেই পৃষ্ঠাৰ তথ্যখিনি নিৰঞ্জন ডেকা উপমঞ্চায়ক দীপাংকৰ কলিতা ডি টি পি অপাৰেটৰক গ্ৰেপ্তাৰ কৰা হৈছে গ্ৰেপ্তাৰ পাছত আদালতত হাজিৰ কৰোৱা হয় তিনিওকে ধৃত ৰিংকু আৰু জয়ন্তক 4 দিনৰ আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ কৰা হয় দিশপুৰৰ ভূমি কেলেংকাৰীত এই পৰ্যন্ত গ্ৰেপ্তাৰৰ সংখ্যা 27জনলৈ বৃদ্ধি হৈছে গ্ৰেপ্তাৰ হোৱাসকলৰ ভিতৰত আছে দিশপুৰ ৰাজহ চক্ৰ বিষয়ৰ কেইবাগৰাকীও কৰ্মচাৰীৰ লগতে অধিবক্তা মাটিৰ দালাল ভূ মাফিয়াৰ চক্ৰটোৱে অনলাইন যোগে ভূমি নামজাৰীৰ নামত কৰিছিল কেলেংকাৰী দিশপুৰ চক্ৰ বিষয়ৰ আই পি ঠিকনাটোৰ কৰি সলনি কৰিছিল মাটিৰ গৰাকীৰ নাম ভলিউম বুকত ভুৱা ৰেকৰ্ড সন্নিৱিষ্ট কৰি বিক্ৰী কৰিছিল ভূমি উপ পঞ্চায়কৰ কাৰ্যালয়ত ভুৱা তথ্যৰে নামজাৰীও কৰিছিল ভূমি আনহাতে কোনো ধৰণৰ ফিল্ড ভেৰিফিকেশ্যন নকৰাকৈয়ে নামজাৰী কৰিছিল মাটি ভূ মাফিয়াই প্ৰস্তুত কৰিছিল ভুৱা মাটিৰ নথি উপ পঞ্চায়কৰ কাৰ্যালয়ৰ পৰা জব্দ 3খনকৈ ভলিউম বুক ভলিউম বুকৰ ইটো পৃষ্ঠাৰ সৈতে আনটো পৃষ্ঠাত থকা হাতৰ আখৰৰ কোনো মিল নাই আমাৰ জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচাৰ্য বৰ্তমান লাইভত আছে বলেন কৈ থাকিলেও উৰকি নপৰিব এই মাটিৰ দালাল চক্ৰ বা মাটিৰ নামত 2 নম্বৰী কৰা চক্ৰটোৰ কাহিনী আৰু কি কি তথ্য আহিছে 27জনলৈকে গ্ৰেপ্তাৰ হৈছে আৰু শেহতীয়াকৈ আন এগৰাকী মহিলাৰ প্ৰসংগ আহিছে বেলতলাৰ সেই মহিলাগৰাকীৰ মাটি কেনেধৰণে দখল কৰা হ'ল সেইখিনি তথ্য পোহৰলৈ আহিছে শেহতীয়াভাৱে আৰু কি কি খবৰ আছে আপোনালোকৰ প্ৰাঞ্জল সেইগৰাকী ভুক্তভোগী মহিলাৰ সৈতে এই মুহূৰ্তত মই উপস্থিত আছো আৰু যিগৰাকী ভুক্তভোগী মহিলাই ইতিমধ্যে বশিষ্ঠ আৰক্ষী থানাত এটা গোচৰ ৰুজু কৰিছে সমান্তৰালভাৱে মুখ্যমন্ত্ৰীলৈকে আবেদন কৰিছে অসহায় মহিলাগৰাকী
যি 1998 চনতে ক্ৰয় কৰিছিলে 13.5 লেচা ভূমি সেই ভূমিখিনি হঠাৎ অন্তৰ্ধান হল অৰ্থাৎ যিখন মূল ট্ৰেছ মেপ সেই ট্ৰেছ মেপত এই মুহূৰ্তলৈকে তাৰ নাম ঠিকনা নাই তেখেতৰ ক্ৰয় কৰা সেই ভূমিখিনিৰ যি ডাক নম্বৰ আৰু পাত্তা নম্বৰ আৰু আমাৰ হাতত সেই পৰ্যাপ্ত যিখিনি নথিপত্ৰ এই মুহূৰ্তত আছে আৰু পৰ্যাপ্ত নথিপত্ৰ থকাৰ পিছতো তেখেতসকলে খাজনা দি থকা যিখন ৰচিদ সেইখন আমি এই মুহূৰ্তত দেখাবলৈ লৈছো যে 2023 বৰ্ষত এই মুহূৰ্তত 2 নং মৈদান গাঁৱত তেখেতৰ 348 ম্যাদী পাত্তাৰ যি পাত্তা নম্বৰৰ ভূমি সেই ভূমিত তেখেতসকলে খাজনা দি আছে অৰ্থাৎ তাৰ বিপৰীতে যদি চোৱা হয় ৰাজহ চক্ৰ কাৰ্যালয়ত তেখেতসকলে সেই ভূমিখিনিৰ নিৰ্দিষ্ট পাত্তাৰ ভূমিৰ ক্ষেত্ৰত বিচাৰিছে ট্ৰেছ মেপখন সেই ট্ৰেছ মেপত কিন্তু তেখেতসকলৰ ভূমি অৰ্থাৎ এই মুহূৰ্তত নাই মণ্ডলে তেখেতসকলক দিব পৰা নাই যিগৰাকী দুদিন পূৰ্বে গ্ৰেপ্তাৰ হৈছে বাবধন দাস সেই বাবধন দাসেই আচলতে তেখেতসকলৰ এই ভূমিখিনিৰ কাম কাজ সেই চোৱা কৰিছিলে তেখেতসকলক বাৰ বাৰ অনুৰোধ কৰা হৈছিলে যে কিয় হঠাৎ অন্তৰ্ধান হল এই ভূমিখিনিৰ ক্ষেত্ৰত সেইখিনি কাম কাজ চলাইছিলে কিন্তু পোহৰলৈ নাহিলে আমি মূল বিষয় যিখিনি ঘটনাৰ মূল ৰহস্য এই মুহূৰ্তলৈকে জটিল যিহেতুকে তেখেতে ভুক্তভোগী মহিলাগৰাকী অসহায় হৈ পৰিছে বাৰ বাৰ কাৰ্যালয়লৈ গৈছে বা বিমুখ হবলগীয়া হৈছে বাবধন দাস বা তথা যি আচলতে গেং মাষ্টাৰৰ ৰখত পৰি এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে বহুতো গৰাকী এই মুহূৰ্তত ভূমিহীন হৈছে আৰু তাৰ ভিতৰত এইগৰাকী মইনা বড়ো যিগৰাকী মেঘালয়ৰ তেখেতে কৰ্মৰত আৰু সেইগৰাকী অৱসৰপ্ৰাপ্ত কৰ্মচাৰীয়ে যেতিয়া এতিয়া নিজৰ ভূমিখিনিত গৃহ বনাবলৈ আহিছে তেতিয়া হাবাতুৰি খাইছে তেখেতসকলে অসহায় হৈ পৰিছে কোনো উপায় নাই বাইদেউ আপোনাৰ ওচৰলৈ আহিছো যে 1998 চনত আপুনি মাটি ক্ৰয় কৰিছিলে আধা লেচা মানে ৰাস্তা বনাবৰ কাৰণে এৰি দিছে 13.5 লেচা মই কিনিছো সেই মাটিখিনি ম্যাদী সম্পূৰ্ণ আমি ম্যাদী মাটি হয় এতিয়া মই তেতিয়া আহিছিলো আপোনাৰ 18-19 মই চাকৰি কৰো ইমান ভাৱে ছুটি নাই যেতিয়া আহোঁতে তেতিয়া কয় কি নাই হোৱা এতিয়া নহয় পাছত চাৰ্কুলৰ পিছত গৈছো কিমান গলো তাৰপিছত তেনেকৈ কৰোঁতে কৰোঁতে আৰু মই কি কৰিম অসুখে পৰি গলো মই তাৰপিছত আকৌ 21-ত আহিছো নহ'ল 22-ত মোৰ পেঞ্চন হ'ল মই অপাৰেচন হোৱা হ'ল মই এতিয়া ডক্টৰে মোক ইমান অহা যোৱাৰ জাৰ্নিং কৰিব হাক দিছিলে মোৰ কোনো নাই মই মোৰ এটা ছোৱালী মই অলপমান জাগা মই ইমান কৰিব নোৱাৰো দৌৰাই মই পঢ়া শুনাও নাই মোৰ বাইদেউৰ ছোৱালীক লৈ লৈ মই ফুৰি থাকোঁ কৈ থাকোঁ তাকে লৈ যাওঁ সিয়ে জানি অলপ পঢ়া শুনা মই আগৰ মানুহ মই ইমান পঢ়াও নাছিলোঁ নকৰি এতিয়া মোক খালী দৌৰাই থাকে কেতিয়াবা শ্বিলঙৰ পৰা আহোঁ ৰাতিপুৱা আহোঁ গধূলা যাওঁ মই ইমান জাৰ্নিং কৰিব নোৱাৰোঁ মোৰ চব মেডিকেল ব্লেড ডক্টৰে কৈ থাকে ইমান জাৰ্নিং কৰিব নোৱাৰোঁ তোৰ কেঞ্চাৰ পেচেণ্ট মই ইমানটো জাগা এতিয়া মোক কি কৰিম মই কওক আপোনালোকৰ ওচৰত আহিছোঁ আপোনালোকে বিচাৰ কৰক মোক মোৰ জাগাখিনি দি দিয়ক আপুনি যিখিনি স্থানত মাটি ক্ৰয় কৰিছিলে সেই স্থানত আপুনি লাষ্টবাৰ কেতিয়া গৈছিলে আৰু সেই মাটিখিনি এতিয়া কি অৱস্থাত আছে এতিয়া মই আগত যেতিয়া আহিছিলো তেতিয়া তাত ঘৰ চৰ বনোৱা নাছিলে এতিয়া যেতিয়া 21-22-21-ত মই আহোঁতে দেখিছো টিনৰ ঘৰ বনাইছে পাছত গৈ মানুহজনকো কলো আপোনাৰ যদি কাগজ পত্ৰ আছে আহক আপুনি বলক যাওঁ অফিচত মোৰ মই সেই মালিকৰ পৰা কিনিছো তেখেত নাহিলে এসপ্তাহৰ সময় দিলে মোক দিয়াৰ পাছত ক'লে কি মই আহিম মোৰ নম্বৰ নম্বৰ লৈছে তো মই কৈছোঁ ঠিক আছে মই এসপ্তাহলৈকে ৰখিম ইয়াত তাৰপিছত আপুনি মোক ফোন কৰিব পাছত এসপ্তাহৰ পাছত নোহোৱাৰ আগত আকৌ মই গ'লোঁ তেখেতৰ ধাবাত যাওঁতে মই সুধিলোঁ কৰ্মচাৰীক ক'লে কি নাই তেখেতৰ ঘৰত এতিয়া পূজা আছে নাহে মইতো আৰু ৰৈ থাকিব নোৱাৰো মোৰ অৰ্থাৎ দাস উপাধিৰ এটা দালাল আৰু সেই দালালটোৱে এইগৰাকী ভুক্তভোগী মহিলাৰ আত্মসাত কৰিছে সেই 13.5 লেচা ভূমি আৰু যি ভূমিৰ কথা ইতিমধ্যে আমি ষ্ট্ৰেছ মেপত যিধৰণে ইতিমধ্যে কেলেংকাৰীৰ দস্তাবেজ খুলিছে আৰু তাত ইতিমধ্যে হতবাক হৈ পৰিছে তদন্তকাৰী আৰক্ষীও কাৰণ কি পদ্ধতিৰে তেখেতসকলে আত্মসাত কৰে এই ধৰণৰ ভূমি সেই বিষয় কিন্তু কৈ কৈ সেয়া ওৰ নপৰিব আমি খুলিছে নেকি বলেন সেই মাটিখিনিত এতিয়া কি ধাবা খুলিছে নেকি
নহয় যিটো দালাল এই মুহূৰ্তত ভুক্তভোগী মহিলাগৰাকীয়ে উল্লেখ কৰিছে সেই মাটিৰ গৰাকী তেখেত এখন ধাবা থকা বুলি উল্লেখ কৰিছে বশিষ্ঠত আৰু সেই ধাবাখনৰ সতে এটা যোগাযোগ থকাও ইতিমধ্যে পৰিয়ালৰ লোকে এইসকল ভুক্তভোগীয়ে কৈছে যে আৰক্ষীৰ সৈতে তেখেতসকলৰ যোগাযোগ আছে আৰু সেই ধৰণে সুবাৰতে তেখেতসকলৰ এইসকল ভুক্তভোগী মহিলাই তেখেতসকলে আৰক্ষীত যি গোচৰ ৰুজু কৰিছে তাৰ পিছতো কোনো ব্যৱস্থা গ্ৰহণ নকৰাৰ কথা তেখেতসকলে অভিযোগ উত্থাপন কৰিছে বাইদেউ সেয়াই নিশ্চয় কয় কাৰণ আপুনি গোটেই মাটি বাৰীৰ কথাখিনি আপুনি লাগি আছে মই লাগি আছিলো আমি থানাত গৈছিলো থানাত যোৱাৰ পিছতে আপোনাৰ কি কয় ছাৰে আমাক কৈছিল যে আপোনালোকে যাম তাতে গৈ কিনে আপোনালোকে কি কৰিম আমি তাৰপিছত আমাক নাজানাকে তাতে আপোনাৰ পুলিচ গলে পুলিচ যোৱাৰ পিছত তাতে তেখেত গৈ কিনে এটা মাইকীক সৰু দুটা বাচ্চালৈকে তাতে পালে পিছত আপোনাৰ আমাক ক'লে যে ইমান দিন পিছত আপোনালোকে আহিব কিন্তু তেখেতক আপোনাৰ অচি ছাৰে আপোনাৰ বাৰ বাৰ আপোনাৰ ই কৰিছে যে আপনি কাগজখিনি লৈ কিনে ইয়াতে আহক আপনার কি ডকুমেন্ট আছে আমার তো ময়না বড়ুয়া আপনার সাবমিট করেছে কিন্তু তেখেতে খালি একটা কথাই কলে যে ইয়াতে আপনার পুলিশের কাম নাই ইয়াতে মন্ডলের কাম হ্যাঁ তাতে খালি এটাই কথাই তেখেতে কয় যে ইয়াতে পুলিশের কাম নাই নহে ইয়াতে মন্ডলের কাম মাটি বাড়ির কাম হে মন্ডলেহে করে মন্ডলেহে আপনাই করে কিন্তু যেহেতু পরিস্থিতি কিছু সলনি হয়েছে আর মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা উল্লেখ করেছে যে 2020 বছর পুরনি সেই ভূমিও এতিয়া গৰাকীয়ে ঘুরি পাব আর তার কারণে ব্যবস্থা গ্রহণ করেছে আমি প্রাঞ্জল লৈ যাব বিচাৰিছো যিখন মেপ যিখন ৰাজচক্ৰ কাৰ্যালয়ত থকা যিখন মেপ সেই মেপখনৰ তালিকালৈ লৈ আহিবলৈ বিচাৰিছো যিটো ভূমি থকা স্থান সেই স্থানটো আমি হয় মেপখন এয়া আপুনি মেপখন দেখুৱাইছে ভূমি থকা স্থানখিনি তাত দেখিবলৈও পোৱা গৈছে আমি আকৌ এবাৰ দেখুৱাম সেইখিনি ভালদৰে কিন্তু আচৰিত ধৰণে কি কি পৰ্যায়ত এইবোৰ কাম চলি আছে কিমান বেয়াভাৱে এই কামবোৰ চলি আছে কিমান এটা বৃহৎ চক্ৰ ইয়াত জড়িত হৈ আছে সেয়া এতিয়া লাহে লাহে পোহৰলৈ আহিবলৈ ধৰিছে বলেন মেপখন এবাৰ দেখুৱাওক আপুনি ভালকৈ প্ৰাঞ্জল মই দেখুৱাইছো যে যিখন মাটি ক্ৰয় কৰাৰ পিছৰ যিখন মেপৰ এয়া চিহ্ন আছিলে আৰু এই চিহ্নত থকা যিটো ডাক নম্বৰ আৰু পাট্টা নম্বৰ আছিলে সেই নম্বৰৰ বিপৰীতে আপুনি যদি মন কৰে তাৰ বিপৰীতে আমি আহিছো যে এই নতুন মেপখনৰ আপুনি মন কৰিব এতিয়া যে 339 নম্বৰ পাট্টা নম্বৰৰ এয়া যিটো ডাক নম্বৰ আছে 2100 নম্বৰৰ হেড পাট্টা নম্বৰ দেখিবলৈ পাইছো যে ইয়াত মাটি যথেষ্টখিনি বৃদ্ধি হৈছে অৰ্থাৎ এই পূৰ্বৰ যিখন মেপ আৰু নতুন মেপৰ মাজত সেই একেটা ডাক নম্বৰৰ মাজত হঠাৎ মাটি ইয়াত বৃদ্ধি হৈছে আৰু এই কামখিনি কিন্তু গোটেইখিনি মণ্ডলে কৰে আপুনি যদি মন কৰে যে ইতিমধ্যে বাপধন দাস গ্ৰেপ্তাৰ হৈছে আন এটা গোচৰৰ ক্ষেত্ৰত আৰু এই কামখিনিও কৰাৰ অভিযোগ পৰিয়ালৰ লোকে কৈছে যে সেই সময়ছোৱাত দিছপুৰ ৰাজচক্ৰ কাৰ্যালয়ৰ এগৰাকী যিগৰাকী বাপধন দাস সেই বাপধন দাসেই তেখেত লাটমণ্ডল আছিলে গতিকে এই কামবিলাক কৰি আহিছিলে অসাধু চক্ৰটোৱে বৃহৎ গেং সাজি তেখেতসকলে এই ধৰণৰ একাংশ লোকৰ হাতত মাটি গতাইছিলে আৰু মাটি গতাই তেখেতসকলে এই ধৰণৰ পৰা মানুহক শোষণ কৰিছে মানুহক এইদৰে লুণ্ঠন প্ৰবঞ্চনা চলাইছিলে এতিয়া কথাটো হৈছে যে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই যিহেতুকে উল্লেখ কৰিছে যে 15-20 বছৰ পুৰণি যিসমূহ গোচৰ নিষ্পত্তি হৈ আছে আদালতেও যত সমস্যা সমাধান কৰিব নোৱাৰিলে সেইসমূহৰ ক্ষেত্ৰত ব্যৱস্থা ল'ব আপোনালোকে এতিয়া কি ধৰণৰ বিচাৰিব মুখ্যমন্ত্ৰী কি বাৰ্তা প্ৰেৰণ কৰিব আমি বিচাৰো যে আমাৰ লগত ন্যায় হয় ন্যায়টো আমি বিচাৰো আমাৰ মাটি আমাক ঘূৰাই দিয়ক এইটো আমি বিচাৰিছো আপোনালোকে হতবাক হৈছিলে নে যে যেতিয়া আপোনালোকৰ নিজে ক্ৰয় কৰা মাটি য'ত আপোনালোকে খাজনা দি আছে যিখন পত্ৰ আমি দেখুৱাইছো যে খাজনা দিয়াৰ ৰচিদ ইয়াত 2023 চনলৈকে আজিৰ তাৰিখলৈকে তেখেতসকলে খাজনা প্ৰদান কৰি আছে আৰু খাজনা প্ৰদান কৰি থকা সেই মাটিৰ অৰ্থাৎ অস্তিত্ব নাই আমি যিখিনি আপোনাৰ ছাৰৰ তাতে খালি এটা ৰিকুৱেষ্ট কৰিছোঁ যে আমি ইমান বহুত কষ্ট কৰিছোঁ তেখেতক আমি লেটাৰো লিখিছোঁ কিন্তু আমি কোনো ৰেছপঞ্চ পোৱা নাই আমি এবাৰ জনতা ভৱনতে গৈছিলোঁ কিন্তু ছাৰৰ লগত লগ হোৱা নাই তাৰপিছত আমাৰ ইমান যিজনে আমাৰ মাটিখিনি দখল কৰি বহি আছে তেখেতক বহুত ৰিকুৱেষ্ট কৰিছোঁ কিন্তু তেখেতক আপোনাৰ খালি এটাই আপোনাৰ আমাক খালি টাইম দিয়াৰ পিছত আমাক টাইমখিনি দিয়া নাই ফোন কৰাৰ পিছতো আপোনাক ফোন আমাৰ নিশ্চয় বলেন দুখন দুখন কাগজ প্ৰকৃত মাটিৰ অধিকাৰীৰ সৈতে কাগজ আৰু যিবোৰ দুই নম্বৰী যিসকলে দুই নম্বৰী কৰি মাটিবোৰ ক্ৰয় কৰিছে বা দালাল চক্ৰই গতাই দিছে তেওঁলোকৰ হাততো একেই কাগজ এতিয়া স্বাভাৱিকতে সকলো হতবাক সকলো আচল কাগজ কাৰণ সেই চক্ৰ বিষয়ৰ কাৰ্যালয়ৰ পৰা কাগজবোৰ ওলাইছে আৰু এনেধৰণেই বহুতৰ লগত এইবোৰ ঘটনা হৈছে লাহে লাহে পোহৰলৈ আহিবলৈ ধৰিছে বলেন পৰৱৰ্তী সময়ত আমি পুনৰ আপোনাৰ সৈতে এই সন্দৰ্ভত অধিক সম্প্ৰচাৰ আগবঢ়াম আপুনি আন আন লোকৰ সৈতেও কথা পাতিব সময়খিনিত এটা বিৰতিৰ